সরকারের বিরুদ্ধে, কিন্তু সরকারি কর্মচারী সকলের বিরুদ্ধেও কিন্তু বহু সময় অভিযোগ আহে, তেওঁলোকের কামৰ নমুনাক লৈ মানুহে প্রশ্ন উত্থাপন করে। গতি সামগ্রিকভাবে এই কথাখিনি কবলগিয়া পরিবেশ পরিস্থিতির সৃষ্টি কিয় হল আপনার পর আরম্ভ করছো দিলীপ কলিতা? কর্মচারী পরিষদের সরকারি চাকরিত আউটসোর্স নিযুক্তি যে ব্যবস্থা হয়, এই ব্যবস্থাটা 2012 চনতে আরম্ভ হয়েছিল। 2012 চনত সরকারে নিযুক্তি প্রক্রিয়ার ক্ষেত্র এটি নতুন সংযোজন করেছিল যে সুইপিং আর ক্লিনিংয়ের ক্ষেত্র এই সকলখিনি কর্মচারীর আউটসোর্স করা হব। পরবর্তী পর্যায়ত কোনো কোনো ডিপার্টমেন্টত ইলেকট্রনিকভাবে কামর আরম্ভ করিবর কারণে বা টেকনিক্যাল কিছু সাপোর্টের কারণে আউটসোর্স করা হয়েছিল, বা ফিক্সড পেড কিছু কর্মচারীক বিভিন্ন কোম্পানি, বিভিন্ন ভারতবর্ষের বিভিন্ন রাজ্যের পর অহা তেনে ধরনের কর্মচারী নিযুক্তি দিছিল কিছু বিভাগত। তারপিছরপরাই এই আউটসোর্স ব্যবস্থাটা আইছিল। আসলে আজি নতুন কিনার ব্যবস্থা নহয়, অপশনেল আছিলে, হেতু অপশনেল আছিলে। রাজহুয়াকৈ মুখ্যমন্ত্রীগৰাকীয়ে কেতিয়াও এনে ধরনের কবলগীয়া পরিবেশ পরিস্থিতি এটা সৃষ্টি হওয়া নাছিলে। কিন্তু এটা কথা যে এই মাননীয় মুখ্যমন্ত্রী মহোদয় বর্তমানের তেখেতে কার্যভার লওয়ার পিছত তেখেতে এটা ধারণা দিছিল যে রাজ্যখনক ভারতবর্ষের 5খন রাজ্যের ভিতর এখনকৈ তেওঁ গড়ে তুলিব। ঠিক সেই উদ্দেশ্য সারগত করিবর কারণেই, তার লক্ষ্যত পরিণত হবর কারণেই তেখেতে বিভিন্ন আসনি লৈছিলে, সামাজিকই হোক অর্থনৈতিক হোক আসনি কিছু লৈছিলে। এই আসনি সমূহ লওয়াত আমি সদৌ অসম কর্মচারী পরিষদে সিদ্ধান্ত লৈছো যে মাননীয় মুখ্যমন্ত্রী মহোদয়ের যি সপোন, এই সপোনত বাস্তবত রূপায়ণ করিবর বাবে কর্মচারী সকলে যথাযথভাবে কাম করে আহিছে। আর কোনোবা যদি কর্মচারী যদি কামত হেলা করেছে বা কাম ঠিকমতে করা নাই, তারবাবে সদৌ অসম কর্মচারী পরিষদে সদায় আমি কই আহিছো যে বিহিত ব্যবস্থা লবলে সরকারে পারে আর তেনে ধরনের কর্মচারীক বিহিত ব্যবস্থা লোক, তার আমার কোনো আপত্তি নাই। ইয়ার উপরও আমার 10টার পৰা 5টায় যে সময় কামর সময় বা বিভিন্ন কামর সময় থাকে বিভিন্ন পর্যায়ের কর্মচারী, সেই কামর সময়তকৈ অতিরিক্ত সময় কাম করাতো আমার আপত্তি নাই, তেনেকা সিদ্ধান্ত আমি লৈছো। কারণ রাজ্যখনক আগুয়াই নিয়ার স্বার্থ তথা মাননীয় মুখ্যমন্ত্রী মহোদয়ের এই যে সপোনক বাস্তবত রূপায়ণ করার স্বার্থত আমি কাম করে আহিবলৈ সদায় আগ্রহী। যদি কোনোবা কর্মচারী কাম করা নাই, তেওঁলোকক নীতিগতভাবে আইনগতভাবে সরকারের নিয়ম আছে, সেইমতে ব্যবস্থা হলেও আমার আপত্তি নাই। ঠিক আছে, আপনাদের স্পেসিফিক্যালি মুখ্যমন্ত্রীগৰাকীয়ে পদক্ষেপ লওয়াক লৈ আপনাদের আপত্তি নাই বলে কৈছে, কিন্তু মুখ্যমন্ত্রী রাজহুয়াকৈ কৈছে যে কামর বোঝা বঢ়ার ফলত আমাক ভোট দিয়া নাই, এই ধরনের কথা বতরা কৈছে। মুখ্যমন্ত্রী কৈছে যে সরকারি মানে নিযুক্তি পোৱাৰ পাছতে তেওঁলোকক সুবিধার ফালৰ বেছি সুবিধা লগা হয়, আর মুখ্যমন্ত্রী আপুনি কোৱা ধরনের এজন বা দুজনের কথা কোৱা নাই, মুখ্যমন্ত্রী সাধারণীকরণভাবে কৈছে, জেনারেলাইজ করে পেলাই কথাখিনি কৈছে। গতি সেই প্রত্যুত্তরটা আপনার বিচারিব রাইজে, সেইটো সঁচা। কোনো মুখ্যমন্ত্রী মহোদয় হঠাৎ তেনে ধরনের কথা ওলোৱা নাই যে সমগ্র কর্মচারীখনে কোৱা নাই, দুই এজন কর্মচারীর কথাই কৈছে। আর আমি সেইটো আপত্তি করিম বা বিরোধিতা করিম, নাকচ করিম তেখেতৰ কথা যে সকলো কর্মচারী তেনেকুৱা নহয়। যদি সকলো কর্মচারীয়ে কাম নকৰিলে হেতেন, মুখ্যমন্ত্রী মহোদয়ে লওয়া সকলোবিলাক স্কিমে যথোপযুক্তভাবে রূপায়ণ হয়েছে আর সময়মতে হয়েছে, গতি কর্মচারীসকলে কাম করার কারণেই এইখানে সম্ভব হয়েছে। গতি বিভিন্ন ক্ষেত্রে দেখেছে কেতিয়াবা কেতিয়াবা মাননীয় মুখ্যমন্ত্রী মহোদয়ে কর্মচারীসকলক ধন্যবাদও দিছে, এনেকা নজির আছে, নথকা নহয়। কিন্তু তার মাজত দুই একে যদি কাম করা নাই, সেইটো সরকারের বা সংশ্লিষ্ট বিভাগের মুরব্বীয়ে তেওঁৰ বিৰুদ্ধে বিভিন্ন সেইটো ব্যবস্থা লোক। কিন্তু মুখ্যমন্ত্রী চাওক কলিতা ডাঙরে, মুখ্যমন্ত্রী ডাঙরে কবলগিয়া হয়েছে কি, তেওঁ কৈছে যে এই ধরনের হলে সরকারে নিযুক্তি দিয়ে একো লাভ নহব, আমি সরকারি কাম কাজত মুখ্যমন্ত্রী কইও দিছে আনকি যে আরক্ষীত কোনোবা মানুহ লগা হল, আমাক অভিযন্তা লগা হল, তেওঁ মুকলিকৈ কৈছে তেতিয়াহলে আমি আউটসোর্সিং করবলে বাধ্য হম। তার মানে কি সরকারি কর্মচারীর গোটেই ব্যবস্থাটোর উপর মুখ্যমন্ত্রীর আস্থা একেবারে হেরাই পেলাইছে বা হেরুয়াই পেলাইছে? সেইটো মই সদায় বিহিত করিম, মাননীয় মুখ্যমন্ত্রী মহোদয়ের সেই ধারণাটুক বিহিত করিম যে কর্মচারী কাম নকরে। কিন্তু এটা কথা ঠিক যে যিটো আউটসোর্সিংৰ যিটো ব্যবস্থা,
এই ব্যবস্থাটাক আমি সদায় বিৰোধিতা কৰি আহিছোঁ বা বিৰোধিতা কৰি যাম, বা ঠিকাভিত্তিক নিযুক্তি যে ব্যৱস্থা তাক বিৰোধিতা কৰি আহিছোঁ, বিৰোধিতা কৰি যাম। ই এটা সমস্যালৈ সৃষ্টি হৈছে, ৰাজ্য এখনৰ এটা সমস্যাত আহি পৰিছে। এই ঠিকাভিত্তিক নিযুক্তি বা কণ্ট্ৰেকচুৱেল নিযুক্তি আৰু অন্যান্য যিবিলাক এই টেম্পৰাৰী নিযুক্তি হৈছে, ৰেগুলাৰ চাকৰি হোৱা নাই, সেইসকলৰ ভৱিষ্যত অন্ধকাৰ হৈছে লাহে লাহে। গতিকে এনেধৰণৰ নিযুক্তিয়ে নিশ্চয় কৰ্মস্পৃহা নবঢ়ায়, সেইসকল কৰ্মচাৰী কৰ্মস্পৃহা কেতিয়াও নবঢ়ায় যিসকল স্থায়ী নহয় কৰ্মচাৰী। অসন্তুষ্ট নেকি চৰকাৰী কৰ্মচাৰীখিনি, মুখ্যমন্ত্ৰীয়ে কোৱা ধৰণে অসন্তুষ্ট নেকি, তেওঁলোকৰ ক্ষোভ আছে নেকি মনত যে কাম বেছিকৈ কৰিবলগীয়া হৈছে? আপুনি যিহেতু তেওঁলোকৰ প্ৰতিনিধি, আমি নিশ্চয় আমি আলোচনা কৰিছোঁ এইবিলাক কথা। আমাৰ কোনো আপত্তি নাই, ৰাজ্যখনৰ উন্নতিৰ ক্ষেত্ৰত দুঘণ্টা বেছিকৈ কাম কৰাত আপত্তি নাই। আৰু যোৱা বানপানীৰ সময়ত আপুনি চাওক, বিভিন্ন বিভাগৰ কৰ্মচাৰীয়ে ৰাতিয়ে দিনে কাম কৰি আছে, তাৰ ফলতেই ৰাইজ উপকৃত হৈছে। আৰু বিভিন্ন অৱশ্যে এটা কথা ঠিক, মই আপোনাৰ সেই ইয়াৰ মঞ্চৰ থপৰে মই এটা কথা কৈছোঁ যে মই আন মুখ্যমন্ত্ৰী মহোদয়ৰ পৰা আমি সকলোকে তেনেধৰণেৰে এই যি উপহাস কৰা বা এডিকিং কৰা বা তেখেতসকলক মনোবলে হ্ৰাস কৰিব কামৰ এনেধৰণৰ বক্তব্যই গোটেই কৰ্মচাৰী সমৰ্থনক যদি তেনেধৰণে চাবলৈ যায়, তেতিয়াহ'লে কৰ্মচাৰীসকলৰ এই কাম কৰাৰ যিটো মানসিকতা, যিটো মনোবলে হ্ৰাস পাবহি। গতিকে সকলোকে সেইধৰণে নাভাবি, যিসকলে কামত গাফিলতি কৰিছে, যিসকলে কাম চৰকাৰী নীতি নিয়মতে কৰা নাই, সময়মতে উপস্থিত হোৱা নাই বা চৰকাৰী নীতি নিৰ্দেশ মানা নাই, তেখেতসকলৰ বিৰুদ্ধে বিভাগীয় ব্যৱস্থা ল'লে আমাৰ নিশ্চয় আপত্তি নাথাকিব। ঠিক আছে, আপুনি এতিয়া যিহেতু ব্যক্তি বিশেষ কৰি কথাখিনি কৈছে, গতিকে মই ইয়াৰ পাছত মই আকৌ কৈছোঁ যে মুখ্যমন্ত্ৰীয়ে দুই এগৰাকী কৰ্মচাৰীৰ বাবে গোটেই ব্যৱস্থাটোকে বন্ধ কৰিব নিচিনা এটা বক্তব্য তেওঁ কৰিছে। গতিকে আমি সেই বিষয়ে আৰু বিতংকৈ আলোচনা কৰিব লাগিব। আমাৰ সৈতে যিহেতু ঋতুপৰ্ণ শৰ্মা ডাঙৰীয়া আছে, শৰ্মা ডাঙৰীয়া, আপোনালোকৰ দৃষ্টিভংগী কেনেকুৱা? আচলতে চৰকাৰী কৰ্মচাৰীৰ কামৰ নমুনাক লৈ আপোনালোক আশ্বস্ত নহয় নেকি চৰকাৰখন এজ এ হোল? মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই তেখেতৰ বক্তব্যত এটা বৰ গুৰুত্বপূৰ্ণ কথা তেখেতে প্ৰকাশ কৰিছে। তেখেতে বৰ দীঘলীয়া বক্তব্য দিছিল, তাৰ মাজত তেওঁ কৈছিল যে দুই এঠাইত, প্ৰথম তেওঁ আৰম্ভ হৈছিলে দুই এঠাইত এইবাৰ আমাৰ ভোট আমি কমিছে, দুই এঠাইত ভোট কমকৈ পাইছোঁ। পোৱাৰ কাৰণটো এইটোৱেই যে একাংশ কংগ্ৰেছ কৰ্মচাৰী আমাক সেই ঠাইবিলাকত ভোট কমকৈ দিছে। এতিয়া তেওঁ কোনখিনি কৰ্মচাৰীৰ উদ্দেশ্যে এই কথাখিনি কৈছে? এতিয়া ব্যৱহাৰিক দৃষ্টিৰে যদি অসমৰ যিকোনো ব্যক্তিক যদি আপুনি সোধে, অসমৰ গাঁৱে ভূঞে থকা প্ৰত্যেকক যদি সোধে যে বৰ্তমানৰ দিনত অসম চৰকাৰৰ কৰ্মচাৰীসকলৰ কৰ্ম সংস্কৃতি নমুনা কেনেকুৱা, তেওঁলোকৰ নিয়ম অনুৱৰ্তিতা কেনেকুৱা, সময়ত অফিচত উপস্থিত হয় নহয়, আগতকৈ বহুখিনি ভাল হ'লেও এনে কিন্তু অভিযোগ আপুনি দেধাৰ পাব বিভিন্ন জেগাত যে সময়ত উপস্থিত নহয়গৈ, কাম সময়মতে নহয়গৈ থাকে একাংশ। মই কোৱা নাই যে সৰলীকৰণ কৰি কোৱা নাই যে গোটেই অসমতে এনেকুৱা এটা ব্যৱস্থা বিৰাজমান, তেনেকুৱা এটা ব্যৱস্থা নাই। কিন্তু মুখ্যমন্ত্ৰীজনে কিয় ক'ব লগাইছে কথাটো, যে তেখেতে সুকীয়াই দিছে যে আমি সকলোৱে, মুখ্যমন্ত্ৰীগৰাকীয়ে নেতৃত্ব দিছে কিন্তু আমি প্ৰতিগৰাকী অসমবাসী, মই শলাগ লৈছোঁ বৰ্তমান আজি আমাৰ মাজত থকা কৰ্মচাৰী পৰিষদৰ প্ৰতিনিধিগৰাকীয়ে ইয়াৰ মন্তব্যটো যে তেখেতেও বিচাৰে, আমি প্ৰত্যেকগৰাকী অসমবাসীয়ে বিচাৰোঁ যে মুখ্যমন্ত্ৰীৰ সপোন মানে আমাৰ সপোন যে অসমখন পাঁচখন আগশাৰীৰ ৰাজ্যৰ ভিতৰত এখন হ'ব লাগে, কেনেকৈ হ'ব, তাৰ বাবে যি ধৰণৰ কাম আগে পিছে নোহোৱা কিছু কিছুমান কাম আমি কৰিব লাগিব। আমিতো তলৰ পৰা বহুত 22-23 নম্বৰতে আছিলোঁ বা আৰু তলত আছিলোঁ এটা সময়ত, কিন্তু আমি যদি 5 নম্বৰলৈ উত্তীৰ্ণ হ'ব লাগে তেনেহ'লে আমি এনে কিছু কাম কৰিব লাগিব যিবিলাক কাম হয়তো আগে পিছে হোৱা নাই। আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই দায়িত্ব লোৱাৰ পিছতে বিভিন্ন সংস্কাৰ সাধনেৰে আৰু যি ধৰণে তেখেতে আঁচনিবিলাকৰ ৰূপায়ণৰ বাবে যি ধৰণৰ কঠোৰ পদক্ষেপ লৈছে আৰু তেওঁ নিজে দৈনিক 18-19 ঘণ্টাকৈ কাম কৰি পেলাই এটা নিদৰ্শন দাঙি ধৰিছে, তাৰ বাবে হয়তো একাংশ কৰ্মচাৰীৰ ওপৰত বোজা পৰাটো স্বাভাৱিক। বানপানী হওক, নিযুক্তি প্ৰক্ৰিয়াই হওক, অন্যান্য চৰকাৰী আঁচনিবিলাকৰ সফল ৰূপায়ণ হওক, কৰ্মচাৰী পৰিষদ বা কৰ্মচাৰীসকলৰ সহায় সহযোগিতাৰ অবিহনে এইটো সম্ভৱ নহয়। আৰু আজি যিখিনি হৈছে, আজি আমি যে পাঁচ অসম ভাৰতবৰ্ষৰ 5খন আগশাৰীৰ ৰাজ্যৰ ভিতৰত যে আমি ক্ৰমবৰ্ধমান ধাউতি মান হৈছোঁ সেইফালে, তাৰ প্ৰতিফলন ঘটিছে সৌ সেইদিনা নীতি আয়োগৰ প্ৰতিবেদনত, য'ত বিভিন্ন শিতানত আমি যথেষ্ট ভাল ফলাফল দেখুৱাই পেলাই ভাৰতবৰ্ষৰ আগশাৰীৰ ৰাজ্যসমূহৰ লগত আমি একেলগে স্থান পাবলৈ সক্ষম হৈছোঁ। সেইখিনি কেনেকৈ সম্ভৱ হৈছে? এই কৰ্মচাৰীসকলে কৰা তেখেতসকলৰ কামৰ সুবাদতে তেখেতসকলে যে কষ্ট কৰিছে মুখ্যমন্ত্ৰীৰ লগে লগে, এইখিনি কৰিবলৈ যাওঁতে কিন্তু একাংশ কৰ্মচাৰীৰ মনত কিন্তু ক'ৰবাত না ক'ৰবাত অসন্তুষ্টি আছে। কাৰণ য'ত তেওঁলোকে ক'ৰবাত 2 ঘণ্টা কাম কৰিছিল, 4 ঘণ্টা কাম কৰিছিল, এতিয়া তেওঁলোকে সেই লগত ফেৰ মাৰিব গৈ পেলাই বা বাধ্যত পৰি হ'লোঁ 6 ঘণ্টা, 8 ঘণ্টা, 10 ঘণ্টা পৰ্যন্ত কাম কৰিব লগা হৈছে। গতিকে এনে মানসিকতাৰে পৰিপূৰ্ণ বহু ব্যক্তি অকল কৰ্মচাৰীতে পৰিষদত আছে বুলি নকওঁ, মই সমাজৰ বিভিন্ন স্তৰত ৰাজনীতিবিদেই হওক, তেওঁ শিক্ষকেই হওক, কৰ্মচাৰী হওক, খেতিয়কেই হওক বা ডক্টৰেই হওক, বিভিন্ন পেচাত থকা মানুহৰ মনতো তেনেধৰণৰ এটা মানসিকতা থাকে। কিন্তু সামগ্ৰিকভাৱে অসমখনৰ উন্নয়নৰ বাবে কৰ্মচাৰী পৰিষদ বা কৰ্মচাৰীসকল যিহেতু ওতঃপ্ৰোতভাৱে জড়িত, তেওঁলোকৰ কামৰ দ্বাৰাহে সেই কথাটো হয়গৈ আল্টিমেটলি। গতিকে তেখেতসকলে যদি ক'ৰবাত নহয় ক'ৰবাত চৰকাৰক যদি সম্পূৰ্ণ সমৰ্থন নকৰে, চৰকাৰৰ সিদ্ধান্তক যদি কাৰ্যকৰী ৰূপ দিবলৈ সেই পৰ্যায়লৈ গৈ
হৈ সেই মানসিকতাৰে পৰিপূৰ্ণ হৈ যদি আগ নাবাঢ়ে তেতিয়া ক'ৰবাত না ক'ৰবাত জ্যোতি পৰিব, যিটো আমাৰ সপোন, পাঁচখন ৰাজ্যৰ সপোন। কেৱল মুখ্যমন্ত্ৰী ডাঙৰ সপোন নহয়, তেওঁ সপোন দেখিছে আৰু সপোনক সাকাৰ কৰাৰ ক্ষেত্ৰত তেওঁ সন্মুখৰ পৰা নেতৃত্ব দিছে, কিন্তু দায়িত্ব আমাৰ সকলোৰে হোৱা উচিত। সেইকাৰণে মই ভাবোঁ মুখ্যমন্ত্ৰী ডাঙৰ এটা সোচ, আৰু ইয়াত তেওঁ কেতিয়াও কোৱা নাই যে কাইলৈকে বন্ধ কৰি দিম, আউটচোৰ্চিং কৰিম, তেওঁ কোৱা নাই, তেওঁ সকিয়াই দিছে। যদি এনেকুৱাই হয়, আমি যে 1,00,000 নিযুক্তি দিলোঁ, এই 1,00,000 নিযুক্তি প্ৰক্ৰিয়াত চৰকাৰৰ কিমান কষ্ট হৈছে ভাবকচোন, আৰু সমানে সমানে কৰ্মচাৰীসকলে তেওঁ সহযোগিতা আগবঢ়াইছে বাবে সেইখিনি সম্ভৱ হৈছেগৈ। গতিকে তেওঁ কৈছে যদি এনেকৈ যদি কৰ্মচাৰীসকলৰ যদি অনিহা থাকে, চৰকাৰে ভবা ধৰণে বিচৰা ধৰণে যদি আৰু যদি কাম যদি সেইমতে নকৰে, সেই মানসিকতাৰ বাবে তেওঁলোকৰ অলপো যদি সাল সলনি নহয়, তেতিয়াহ'লে আল্টিমেটলি আমি যদি মানুহে ল'ব লাগে, কাম কৰাব লাগে, তেতিয়া আউটচোৰ্চ কৰি আমি কাম সেইধৰণে মানুহ আমি নিব পাৰিম। কিন্তু তাৰ অৰ্থ এইটো নহয় যে কাইলৈকে তেওঁ বন্ধ কৰিব। এইটো এটা সকীয়নি যে আমি সকলোৱে অসমখনৰ স্বাৰ্থত যাতে আমি অকণমান নিজৰ আমি গতানুগতিক কামৰ পৰা যদি কিছু যদি অলপমান এক্সট্ৰা কৰোঁ, আৰু আমি আগে পিছে নকৰা কিছু এক্সট্ৰা এফৰ্ট দিব লাগিব, এক্সট্ৰা পুছ দিব লাগিব, তেতিয়াহে আমি আগে পিছে নোপোৱা এটা ৰিজাল্ট পাবলৈ সক্ষম হ'ম, যিটো নিশ্চিতভাৱে নীতি আয়োগে আমাক সেইটো এটা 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 ধুনীয়া নিদৰ্শন দাঙি ধৰিছে, মানে আমাক সন্মুখত দিছে ৰিপৰ্টে যে আমি বিভিন্ন শিতানত সৰ্বভাৰতীয় পৰ্যায়ৰ সূচাংক 71, আমি সেই 71 সূচাংকত আমি অসম গৈ পেলাই আমি পাইছোঁগৈ। মই কোৱা নাই যে সেইখিনি আমি যথেষ্ট, সেইখিনি অসমখন জয় জয় ময় হৈ নাযায়গৈ, কিন্তু আমি যে সেই পৰ্যায় পাইছোঁগৈ সকলোৰে সহায় সহযোগিতাত, এই কামখিনি আৰু ত্বৰান্বিত হওক, তাৰ বাবে মুখ্যমন্ত্ৰী ডাঙৰে সেই পৰ্যায়লৈ গৈ আগ্ৰহ বা দুৰাগ্ৰহ, তেওঁ আগ্ৰহৰ পিছত দুৰাগ্ৰহ যে কৰক আপোনালোকে, আমি কৰোঁ, আহক সকলোৱে মিলি অসমখনক সেই পৰ্যায়ত লৈ যাওঁ, আহক আমি সকলো ফালৰ পৰা সক্ষম, সেইটো বুজাবলৈহে তেওঁ সেই স্তৰত গৈ পেলাই সেই ধৰণৰ অলপ কঠোৰ বাক্যৰে তেওঁ কথাখিনি ক'বলৈ বাধ্য হৈছে বুলি মই অনুভৱ কৰোঁ স্বাভাৱিকতে। কিন্তু একাংশ চৰকাৰী কৰ্মচাৰীৰ মাজত মুখ্যমন্ত্ৰীৰ এই মন্তব্যটোক লৈ কিন্তু প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, আৰু তেওঁলোকে ক'বলৈ বিচাৰিছে যে এই ধৰণে আচলতে ক'ব নোৱাৰে মুখ্যমন্ত্ৰীগৰাকীয়ে, কাৰণ আমি কৰিবলগীয়া কামখিনি কৰি আছো। কিন্তু বিদিশা, আপোনাৰ দৃষ্টিভংগীৰে মুখ্যমন্ত্ৰীৰ এই বাক্যকেইটাৰ তাৎপৰ্য কেনেকুৱা? আজি আপোনালোকে ইমান গুৰুত্বপূৰ্ণ বিষয়টো আৰম্ভ কৰিছে, মই গোটেই কথাখিনি কোৱাৰ আগতে মই এটা বিশেষ কথা উনুকিয়াই দিব মানে ইচ্ছা কৰিছোঁ। ভাগৱত গীতাত প্ৰভু শ্ৰীকৃষ্ণই কৈছিলে, যেতিয়া মানুহ এজনে বিশেষ এটা বস্তুৰ প্ৰতি বা বিশেষ এটা কামৰ প্ৰতি আসক্তি হয়, সেই মানুহজনৰ তেতিয়া লোভ বাঢ়ি যায়, আৰু সেই লোভে মানুহক ক্ৰোধিত কৰে, ক্ৰোধিত কৰিলে মানুহৰ বুদ্ধি ভ্ৰষ্ট হয়, আৰু যেতিয়াই বুদ্ধি ভ্ৰষ্ট হয় মানুহৰ পতন হয়। এতিয়া আমাৰ মুখ্যমন্ত্ৰীজনৰ সকলোবোৰ কাম দেখিব আপুনি ক্ষমতা কেন্দ্ৰিক। এতিয়া চাওক, আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিবোৰ কথা কৈ আছে ডেইলি যিবোৰ কথা ফেচবুক লাইভত কয়, বা হঠাৎ আহি পেলাই আজিকালি তেখেতে ফেচবুক লাইভৰ যোগেদি কিবা কথা ক'ব ইচ্ছা কৰে কৈ দিয়ে, প্ৰেছ মিট প্ৰথমেতো তেওঁ আৰম্ভ কৰিছিলে চিএম হোৱাৰ পিছতে যে মই এনেকে উইকলি বা 15 days মূৰত এখন প্ৰেছ মিট দিম, আজিকালি সেইবোৰতো বন্ধ হৈ গ'ল, ইমান মানে এনেকুৱা লেভেলত হৈ গ'ল যে আজিকালি তেওঁ ডেইলি ফেচবুক লাইভ দিয়ে, হঠাৎ কিবা এটা মন গ'লে কৈ দিয়ে। এতিয়া কথাটো হ'ল, মুখ্যমন্ত্ৰীয়ে যিবিলাক কথা কৈ থাকে আমি অসমৰ জনসাধাৰণে বা আমি এইবিলাক কথা শুনিব নিবিচাৰোঁ। আমি কি শুনিব বিচাৰোঁ বা জনসাধাৰণে কি শুনিব বিচাৰে, সেইবোৰ হ'ল অসম চুক্তি আখৰে আখৰে পালন হৈছেনে, ছয় জনগোষ্ঠীৰ জনজাতিকৰণ হৈছেনে, চাহ শ্ৰমিকৰ মজুৰি বৃদ্ধি হৈছেনে, বানপানী গৰাখহনীয়াৰ সমস্যা সমাধান হৈছেনে, নিবনুৱা সমস্যা সমাধান হৈছেনে, বছৰি তেওঁলোকে যে 1,00,000 নিবনুৱা কৰিম বুলি কৈছিলে, সেই 1,00,000 নিবনুৱা আজি 3 বছৰ হ'ল, কিয় কমপ্লিট কৰিব পৰা নাই, এই কথাবোৰ মানুহে শুনিব ইচ্ছা কৰিছে। এতিয়া কথাটো হ'ল, যদি আউটচৰ্চিঙৰ কথাটো আহে, তেতিয়াহ'লে আমি বৰ্তমান যিখন ভাৰতবৰ্ষ বা আমি এখন গণতান্ত্ৰিক দেশত আছো, বা তেওঁলোকে মুখ্যমন্ত্ৰী মহোদয়ে যি এমপ্লয়ীৰ কথা কৈছে যে ভোট দিয়া নাই বা এনেকুৱা ধৰণৰ কথাবিলাক কৈছে, আমি নিজকে সুধিবলৈ বাধ্য হৈছোঁ যে আমি গণতান্ত্ৰিক দেশ এখনত আছোনে এতিয়া, বা আমি গণতান্ত্ৰিক ৰাজ্য এখনত আছোনে এতিয়া। মুখ্যমন্ত্ৰী মহোদয়ৰ এনেকুৱা এনেকুৱা কথাবিলাক একচুৱেলি চকুত লগা কথা, আৰু আউটচৰ্চিং কৰিম বুলি কৈ পেলাই তেখেতে যিটো ভয়ানক ভৱিষ্যতৰ ইংগিত দিছে, তেখেতে বাজেটৰ কথা কৈছে, তেখেতে বিত্ত বিভাগৰ কথা কৈছে। আচ্ছা, যদি তেওঁলোকৰ এনেকুৱা অসুবিধাবোৰ হৈয়ে আছে, বছৰি মাহে মাহে তেওঁলোকে কোটি কোটি টকা ধাৰ লৈয়ে আছে, তো এই বস্তুবোৰ তেওঁলোকে খামখেয়ালিবিলাক ঠিক কৰিব পৰা নাই। আৰু এটা কথা, কৰ্মচাৰীসকলক তেখেতলোকে যে মুখ্যমন্ত্ৰী মহোদয়ে কৈছে যে কাম বেছিকৈ কৰিব লগা হোৱাৰ কাৰণে ভোট দিয়া নাই, আচ্ছা ভোট দিয়াৰ দায়িত্বটো মানুহৰ, কাক দিব সেইটো কৰ্মচাৰী হ'ল বুলি মুখ্যমন্ত্ৰীকে ভোট দিব লাগিব বা বিজেপিকে ভোট দিব লাগিব, তেনেকুৱাওতো কথা নাই। গতিকে এই কথাবিলাক আছে। আৰু 2 নম্বৰ কথা, আমি যিটো এমপ্লয়মেণ্টৰ কথা কৈ আছোঁ, আউটচৰ্চিং যদি কৰিবলৈ যায় তেতিয়াহ'লে বস্তুটো এনেকুৱা হ'ব যে আমি প্ৰাইভেট কিছুমান কোম্পানীক আমি দেখোঁ, আমাৰ গুৱাহাটী বিশ্ববিদ্যালয় হওক বা বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানত আউটচৰ্চিঙৰ ব্যৱস্থা এটা থাকে, বাহিৰৰ পৰা কোম্পানী এটা আহি পেলাই কাম কৰে আৰু তেওঁলোকক যেতিয়া কাম শেষ হয় ওলোটাই পঠাই দিয়ে। এতিয়া চাওক, আমাৰ দেশখনত এনেকুৱা কিছুমান প্ৰব্লেম হৈ আছে, অগ্নিবীৰক লৈ পেলাই প্ৰব্লেম হৈ আছে। এতিয়া
যদি ইয়াত আউটসোর্সিংৰ কথা আহে ভৱিষ্যৎ কেনেকুৱা দিশলৈ গৈ আছে আপুনি নিজে অনুধাবন কৰক। আৰু এটা কথা, কৰ্মচাৰীসকলক যদি এনেধৰণে তেওঁ দুঘণ্টা কাম বেছিকৈ কৰিব লাগিব বুলি কৈছে, তেওঁলোকেইতো অমিত কলহৰ নামত, অমিত বৃক্ষৰ নামত বিভিন্ন কামত, বিভিন্ন যিবিলাক আমাৰ চৰকাৰীভাৱে কাম কাজ হৈ থাকে এইবিলাকত আমাৰ এমপ্লয়ীসকলে নিয়োজিত হৈ থাকে, শিক্ষকসকল নিয়োজিত হৈ থাকে, শিক্ষকসকলে ষ্টুডেণ্টসকলে ৰ'দে বৰষুণে অমিত কলহ মূৰত লৈ পেলাই অমিত বৃক্ষ ৰুবলৈ গৈ পেলাই এইবিলাকতো কৰ্মচাৰীয়ে কৰি আছে। গতিকে কথাটো হ'ল আউটচৰ্চিঙৰ কথাটো একদম মানে আটাইতকৈ ভয়ানক কথা, এই কথাটো তেওঁৰ মুখৰ পৰা ওলাবই নালাগে। আৰু যদি ইমান পইচাৰ প্ৰব্লেমে হৈছে, আপোনালোকে 39খন 32খন ব্যঞ্জনেৰে খোৱা বোৱা বন্ধ কৰক, এই কথাবিলাক এদিন এদিন কৈ পেলাই লাভ নাই। তেওঁ আগতেও যেতিয়া চিএম হৈছিলে প্ৰথম আহিয়ে কৈছিলে পইচাৰ কথা ক'লে, তাৰমানে আপুনি কষ্ট কাটিং বুলি ভাবিছে নেকি? না চাওক, আগতেও তেখেতে যেতিয়া চিএম হৈছিলে তাৰ পিছতে আহি এটা কথা কৈছিলে যে এই যোৱাকালি যিটো ফেচবুক লাইভত ক'লে যে আমি কনভয় কমাই দিম, আপোনাৰ মনত আছে চাগে, কৈ ৰাজা মহাৰাজা আহে কিয়া নগাঁৱত এনেকৈ কিছুমান কথা কৈছিলে, শিক্ষকসকলক গৈ পেলাই অপদস্থ কৰিছিলে, পুলিচক ঐ পুলিচ ঐ এছ পি এনেকৈ ধমকি দিছিলে, এনেকৈ মাতিছিলে। এইবিলাক একচুৱেলি অসমৰ মুখ্যমন্ত্ৰী এজনৰ চৰিত্ৰ নহয়, অসমৰ মুখ্যমন্ত্ৰী চকীখনৰ এটা গৰিমা আছে। এই গৰিমাবোৰ লাঘৱ কৰি তেনেকৈ এনেকৈ ধৰণৰ কথাবিলাক কৈ পেলাই এমপ্লয়ীসকলক দুৰ্ব্যৱহাৰ কৰা, বা কোনোবাই তেওঁক একচেপ্ট কৰিছে সেইটো ক'ব লগা নাই, কিন্তু জাতিগতভাৱে আমি অসমীয়া যিটো জাতীয় জীৱন বা আমাৰ যিটো সমাজ, আমাৰ সমাজখনে কিন্তু এই কথাবিলাক বেয়া পায়। গতিকে মই ভাবোঁ এই আউটচৰ্চিঙৰ যিটো শব্দ ওলাইছে এয়া এক ভয়ানক ভৱিষ্যতৰ ফালে তেওঁ এটা ইংগিত দিছে। মই ভাবোঁ তেখেতে বেলেগ বেলেগ ধৰণে কি ধৰণে তেওঁ এমপ্লয়মেণ্ট বঢ়াব পাৰে, কি ধৰণে যি যদি কোনোবা কৰ্মচাৰীয়ে সঁচাকৈ কাম কৰা নাই বা কিবা বেয়া কৰিছে, স্পেচিয়েলি তেওঁৰ হাতত পাৱাৰ আছে, প্ৰশাসন আছে, তেওঁক পানিছমেণ্ট কৰক, তেখেতক যি কৰিবলগীয়া আছে কৰক। মই আপোনাক এটা কথা ক'ব বিচাৰোঁ, এই দিছ ইজ এ বিগেষ্ট এডমিনিষ্ট্ৰেটিভ ফেইলিয়াৰ। এই এডমিনিষ্ট্ৰেটিভ ফেইলিয়াৰ হোৱাৰ কাৰণে তেওঁ আজি আউটচৰ্চিঙৰ কথা ক'ব লগা হৈছে। আপুনি ডাঙৰ কথা এটা কৈছে, মই এই মুহূৰ্তত বিশ্বজিৎ আপোনাৰ ওচৰলৈ আহিছোঁ। যিটো কথা কংগ্ৰেছে উত্থাপন কৰিছে, অন্য ধৰণেও এই মানুহখিনিক, চৰকাৰী কৰ্মচাৰীখিনিক সৈমান কৰিব পৰা গ'ল হয় নেকি আচলতে? কাৰণ কিয় চাওক, চৰকাৰী কৰ্মচাৰীসকলে কৈছে, মুখ্যমন্ত্ৰীয়ে কৈছে নে আমি কোৱা নাই, চৰকাৰী কৰ্মচাৰীসকলে কৈছে হেনো যে তেওঁলোকৰ অত্যাধিক কাম হৈছে, তেওঁলোকৰ কাম বাঢ়িছে, কষ্ট হৈছে এই চৰকাৰখন অহাৰ পাছত, যাৰ ফলত তেওঁলোকে ভোট দিয়া নাই। ভোট দিয়া নাই সেইটো তেওঁলোকৰ চইচ, কিন্তু তেওঁলোকে যিখিনি অভিযোগ উত্থাপন কৰিছে, সঁচাকৈ চৰকাৰখনে ইমান খটুৱাইছে নেকি চৰকাৰী কৰ্মচাৰীখিনি? হয়, সিদিনা নিযুক্তি পত্ৰ বিতৰণৰ সেই অনুষ্ঠানটোত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া সুদীৰ্ঘ ভাষণৰ সময়ত প্ৰসংগক্ৰমে তেওঁ কিছুমান কথা উল্লেখ কৰিছিলে। মুখ্যমন্ত্ৰী মহোদয়ে প্ৰসংগক্ৰমে কৈছিল যে মই আমাক ভোট দিয়ক বা নিদিয়ক, মই মুখ্যমন্ত্ৰী হৈ থাকোঁ বা নাথাকোঁ, কিন্তু আমাৰ দেশখন, আমাৰ ৰাজ্যখন এখন শ্ৰেষ্ঠ ৰাজ্য হিচাপে পৰিগণিত হ'ব লাগিব, আৰু তাৰ কাৰণে কৰ্মচাৰীসকলে কাম কৰিব লাগিব। কৰ্মচাৰীসকলে যদি কাম নকৰে, ৰাজ্যখন আমি শ্ৰেষ্ঠ 5খন ৰাজ্যৰ ভিতৰত অন্তৰ্গত কৰিব নোৱাৰোঁ। এতিয়া কথা হৈছে, মুখ্যমন্ত্ৰীগৰাকী হৈছে ৰাজ্যৰ মুৰব্বী, তেওঁ দিনে নিশাই ৰাজ্যখনক কেনেকৈ এখন বৈভৱশালী ৰাজ্য হিচাপে পৰিগণিত কৰিব পাৰি, আমাৰ ৰাজ্যখনক কেনেকৈ আগবঢ়াই নিব পাৰি, যুৱ প্ৰজন্মক কেনেদৰে কৰ্ম সংস্কৃতিৰ দ্বাৰা উদ্বুদ্ধ কৰিব পাৰি, তাৰ কাৰণে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই দিন ৰাতি একাকাৰ কৰি তেওঁ হয়তো 24 ঘণ্টা 18 ঘণ্টা সময় কেৱল ৰাজ্য আৰু জনতাৰ বাবে সময় তেওঁ উচৰ্গা কৰি আহিছে। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই সিদিনাখন কৰ্মচাৰীসকলক সকিয়নি প্ৰদান কৰাটো তেওঁ এটা নৈতিক অধিকাৰ তেওঁ আছে, কাৰণ তেওঁ ৰাজ্যখনৰ মুৰব্বী। আৰু তেওঁ প্ৰসংগক্ৰমে এই কথাখিনি উল্লেখ কৰিছে, ইতিমধ্যে আমাৰ সন্মানীয় ঋতুপৰ্ণ শৰ্মা ডাঙৰীয়াই উল্লেখ কৰিছে যে কৰ্মচাৰীসকলে ইতিমধ্যে বহুখিনি আগুৱাই লৈ গৈছে, তাতে একাংশটো থাকিবই, চব ক্ষেত্ৰতে একাংশ মানুহৰ কাৰণেতো সকলোখিনি বদনামিত হয়। আৰু একাংশ কৰ্মচাৰী যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে সৰ্বস্তৰৰ ৰাইজৰ সৈতে সদায় সংযুক্ত হৈ থাকে, বিভিন্ন সময়ত মুখ্যমন্ত্ৰীগৰাকীক বিভিন্ন ধৰণৰ দিহা পৰামৰ্শ উপৰিও সমস্যা সমাধানৰ কাৰণে বিভিন্ন ধৰণৰ যোগাযোগ ৰাখে সৰ্বস্তৰৰ ৰাইজে, মুখ্যমন্ত্ৰীগৰাকীয়ে এই সকলোখিনি চাই চালি জাৰি কেতিয়াবা কৰ্মচাৰীসকলক বিভিন্ন ধৰণৰ দিহা পৰামৰ্শ দিয়ে। এতিয়া এই কংগ্ৰেছে এইটো কথা কোৱাটো যুগুত নহয় যে কিবা বেলেগ ধৰণৰ দৃষ্টিভংগী অনাটো যুগুত নহয়, কাৰণ মুৰব্বীগৰাকীয়ে কৰ্মচাৰীসকলক কেনেকৈ ৰাজ্যখনক সেৱা কৰি পেলাই তেওঁলোকক এটা দৃষ্টিভংগী প্ৰদান কৰাটো, এইটো কোনো ভুল হ'ব নোৱাৰে। আৰু কংগ্ৰেছে এইটো বহুত বিশেষ ৰাজনীতি নকৰি মুখ্যমন্ত্ৰীগৰাকীৰ লগত সহযোগিতা আগবঢ়াই কেনেদৰে ৰাজ্যখনক আগবঢ়াই নিব পাৰে তাৰ কাৰণে মনোনিৱেশ কৰাটো উচিত। ঠিক আছে, মই প্ৰত্যুত্তৰখিনি ল'ম। তাৰ আগতে এই মুহূৰ্তত মই দেখিছোঁ স্ক্ৰীণত আমাৰ সৈতে সংযুক্ত হৈ আছে সৰু অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক শংকৰ জ্যোতি বৰুৱা। শংকৰ, আপুনি নিশ্চয় এই বিষয়টো সন্দৰ্ভত জ্ঞাত আৰু আপুনি এই বাতৰি নিশ্চয় চাইছে, গতিকে তাৰ পাছত
বিভিন্ন প্রকারে এই বিষয়টুক লো প্রতিক্রিয়া সৃষ্টি হয়েছে, আপনার প্রথম অনুভব তো কেন মুখ্যমন্ত্রীর এই বাক্য কি শারীর তাৎপর্য কি বলে আপনি ভাবে আপনার ওপেনিং রিমার্কস? কব বিচাৰোঁ যে মুখ্যমন্ত্ৰীগৰাকীয়ে যিখিনি কথা ক'লে, আউটচোৰ্চিং কৰাৰ কথা ক'লে বিভিন্ন বিভাগত, আজি পুলিচ এজন দৰকাৰ হৈছে, আজি তৃতীয় চতুৰ্থ বৰ্গৰ এজন কৰ্মচাৰী দৰকাৰ হৈছে, বিভিন্ন উদাহৰণ দি ক'লে যে আউটচোৰ্চিং কৰিম বুলি যিটো কথা ক'লে, এইটো আচলতে মুখ্যমন্ত্ৰীৰ ক্ষোভৰ উদগীৰণ হৈছে। আৰু ক্ষোভটো ক'ত, ক্ষোভটো হৈছে যে তেওঁ সিদিনা যে সংবাদমেলত ক'লে চৰকাৰী কৰ্মচাৰীয়ে ভোট দিয়া নাই বিজেপিক, এই চৰকাৰী কৰ্মচাৰীসকলে যে ভোট দিয়া নাই, সেই ভোট নিদিয়া ক্ষোভৰ উদগীৰণটো সেইদিনাখনত তেওঁৰ বক্তব্যত প্ৰকাশ পাইছে। আৰু আটাইতকৈ ডাঙৰ কথা মোৰ মনলৈ এতিয়া আন এটা প্ৰশ্ন আহিছে যে আউটচোৰ্চিং কৰিবৰ কাৰণে কোনোবা এটা কোম্পানীক ঠিকা বা নিবিদা দিব লাগিব। এতিয়া আপুনি যদি অসমত আউটচোৰ্চিং কৰিবলগীয়া হয়, পুলিচকে আউটচোৰ্চিং কৰিবলগীয়া হয় বা আন আন তৃতীয় চতুৰ্থ বৰ্গৰ কৰ্মচাৰীসকলক যদি আউটচোৰ্চিং কৰিবলগীয়া হয়, তেনেহ'লে ঠিকা আৰু যদি নিবিদা যদি প্ৰদান কৰিবলগীয়া হয়, তেনেহ'লে অসমৰ সেই ঠিকা আৰু নিবিদাবিলাক কোনে পাব? কিন্তু আমি সকলোৱে সেই কথাটো জানো, এই কথাটো আমি কিন্তু মন কৰিব লাগিব, কাক আচলতে দিবৰ কাৰণে, ঠিকা দিবৰ কাৰণে কাক সেই আউটচোৰ্চিঙৰ গোটেই কামবিলাক দিবৰ কাৰণে গোটেই প্ৰক্ৰিয়াটো আগবঢ়াইছে, সেই কথা বতৰাবিলাকো জানিব লাগিব। আৰু এইটো ভাবুকি বা সকিয়নি এইকাৰণে দিছে যে অনাগত দিনত পঞ্চায়ত নিৰ্বাচন আহি আছে, বিধানসভা নিৰ্বাচন আকৌ আহিব, যাতে চৰকাৰী কৰ্মচাৰীসকলে কোনো ধৰণৰ খেলি মেলি নকৰাকৈ ভয় ভাবুকিৰে তেখেতসকলে যাতে ভোটকেইটা আকৌ পাব পাৰে তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছে। এতিয়া তেখেতসকলে ক'লে যে মোক যদি আজি এজন পুলিচৰ দৰকাৰ হৈছে, মই পুলিচজন আউটচোৰ্চিং কৰি ল'ম। এতিয়া পুলিচসকলে কি অকল 8 ঘণ্টাই কাম কৰে নেকি? এজন চৰকাৰী কৰ্মচাৰীয়ে বা যিকোনো কৰ্মচাৰীয়ে 8 ঘণ্টা কাম কৰিব লাগে, কিন্তু পুলিচে জানো 8 ঘণ্টা কাম কৰে? পুলিচে 24 ঘণ্টা যদি কাম কৰে বুলি কওঁ তেতিয়াও কিন্তু বেয়া নহয়, যেতিয়াই কাম আহে, যেতিয়াই কাম কৰিবলগীয়া থাকে তেতিয়াই কাম কৰে। তাৰপিছতো জানো এই কৰ্মচাৰীসকলক তেখেতসকলে দুখ দিয়া নাই। আৰু মই এইটো কথাও একে সময়তে কওঁ যে বহু চৰকাৰী কৰ্মচাৰী আছে, যিসকল কৰ্মচাৰী আচলতে বিভিন্ন বিভাগ আছে, সেই বিভাগসমূহত কিন্তু কামৰ কিছু গাফিলতি আছে বা তেখেতসকলে এলাহ কৰে, সেই কথাটো সত্য। কিন্তু এলাহ যিসকলে কৰে, গাফিলতি যিসকলে কৰে, ছাৰ্ভিচ ৰুল আছে তেখেতসকলে, টাৰ্মছ এণ্ড কণ্ডিশ্যন আছে, তাৰ বিনিময়ত তেখেতসকলে তাৰ ব্যৱস্থা গ্ৰহণ কৰক। চৰকাৰী কৰ্মচাৰীয়ে কাম নকৰিব দুই এটা বিভাগৰ, তাৰ উত্তৰ এইটো হ'ব নোৱাৰে যে তাক আউটচোৰ্চিং কৰিব, প্ৰাইভেট পাৰ্টিক দিব, 12,000 টকাত আনি কাৰোবাক কাম খটুৱাব, এই কথাটো কেতিয়াও হ'ব নোৱাৰে। আৰু মূলত গোটেই কথা বতৰাখিনি যদি চাওঁ তেনেহ'লে ইয়াৰ এটাই লক্ষ্য উদ্দেশ্য, বিজেপি চৰকাৰক চৰকাৰী কৰ্মচাৰীৰ সমীক্ষা যিটো চলালে বিজেপিয়ে, সেই সমীক্ষা অনুসৰি মুখ্যমন্ত্ৰীয়ে কৈছে দেই, মই কোৱা নাই, চৰকাৰী কৰ্মচাৰীৰ সমীক্ষা অনুসৰি চৰকাৰী কৰ্মচাৰীৰ সৰহসংখ্যকে বিজেপি চৰকাৰক ভোট দিয়া নাই, যাৰ কাৰণে এইটো ক্ষোভৰ উদগীৰণ আজি ইয়াত প্ৰকাশ পাইছে। আৰু ইয়াৰ লগে লগে শ্ৰেষ্ঠ 5খন ৰাজ্যৰ কথা কৈ থাকে, শ্ৰেষ্ঠ 5খন ৰাজ্যৰ কথা ক'লে আমি অসমত আচলতে এই কথা বতৰাবিলাক নাপাতিলোঁ, SDC ৰিপৰ্টৰ কথা নাপাতিলোঁ, SDC ৰিপৰ্টত আমাৰ স্থান কি হ'ল সেই কথা বতৰাবিলাক আমি নাপাতিলোঁ, স্বাস্থ্যৰ কথা নাপাতিলোঁ, শিক্ষাৰ কথা নাপাতিলোঁ। আমি এতিয়া SDC ৰিপৰ্টত আমি 5খন ৰাজ্যলৈ যদি ক্ৰমবৰ্ধমান হ'বলগীয়া হয়, তেনেহ'লে আমাৰ কম্পিটিশ্যন হ'ব লাগিছিলে কাৰ লগত, প্ৰতিযোগিতা হ'ব লাগিছিলে কাৰ লগত? কিন্তু আমাৰ প্ৰতিযোগিতা হৈছে কাৰ লগত? প্ৰতিযোগিতা হৈছে চুবুৰীয়া ৰাষ্ট্ৰ অৰুণাচলৰ লগত, নাগালেণ্ডৰ লগত, একেবাৰে শেষৰ ফালৰ পৰা বিহাৰ, ঝাৰখণ্ড, নাগালেণ্ড, অৰুণাচল, তাৰপিছত অসমৰ স্থান আছে। গতিকে 5খন ৰাজ্যলৈ যাবলৈ আচলতে বহু দূৰ আছে। আৰু এনেকুৱা কেতিয়াও হ'ব নোৱাৰে যে চৰকাৰী কৰ্মচাৰী যদি কোনেও কামেই কৰা নাই, চৰকাৰী কৰ্মচাৰীয়ে কাম নকৰাৰ কাৰণে যদি আউটচোৰ্চিঙে কৰিবলগীয়া এটা পৰিস্থিতিৰ সৃষ্টি হৈছে, তেনেহ'লে গোটেই প্ৰশাসনিক ব্যৱস্থাটো কেনেকৈ চলিছে সেইটো এটা কিন্তু প্ৰশ্ন। গতিকে এজন দুজন কৰ্মচাৰীয়ে কৰা কামৰ কাৰণে অসমৰ সকলো কৰ্মচাৰীক এইদৰে ভয় ভাবুকি দিয়াটো কেতিয়াও যুক্তিসংগত হ'ব নোৱাৰে। আৰু যে কৈ আছে যে বদলি কৰিবৰ কাৰণে বাৰে বাৰে যায়, নিজৰ জিলাখনত পষ্টিং বিচাৰে, এনেকুৱা ধৰণৰ বিভিন্ন অভিযোগ দিছে, কোনোবা দুই একে এনেকুৱা কাম কৰিলে বুলি হাজাৰ হাজাৰ লাখ লাখ কৰ্মচাৰীক ইয়াৰ অন্তৰ্ভুক্ত কৰাটো আচলতে কেতিয়াও যুক্তিসংগত কথা নহয়। যদি চৰকাৰী কৰ্মচাৰীসকলে কাম কাজ নকৰিলেহেঁতেন, যদি চৰকাৰী কৰ্মচাৰীসকলৰ পাৰফৰ্মেঞ্চ বেয়া হ'লহেঁতেন, তেতিয়াহ'লে অসমত একো কাম কাজে আগবাঢ়ি নগ'লহেঁতেন, জনসাধাৰণে জীয়াটো ভুগিবলগীয়া হ'লহেঁতেন। গতিকে চৰকাৰী কৰ্মচাৰী বহুসংখ্যকে নিজৰ কাম কাজ খুব সুচাৰুৰূপে পালন কৰিছে। আৰু এই যে আউটচোৰ্চিং কৰি থকাৰ কথাটো কৈছে, মই আপুনি আজি লিখি ৰাখক, আউটচোৰ্চিং যদি কৰিবলগীয়া হয়, বাহিৰৰ পৰা যদি মানুহক মাতি আনিবলগীয়া হয়, যিটো কোম্পানীৰ ঠিকা পাব, সেই ঠিকা পোৱা প্ৰতিষ্ঠানটো বা কোম্পানীটো কাৰ হ'ব, আজিৰ তাৰিখত অসমৰ প্ৰত্যেক মানুহৰ কিন্তু নখ দৰ্পণত আছে। কিন্তু শংকৰ, মই যদি এইখিনিতে আপোনাক প্ৰশ্ন উত্থাপন কৰোঁ, ঠিক আছে, মুখ্যমন্ত্ৰীয়ে এইখিনি কথা কি কাৰণে ক'বলগীয়া হ'ল বুলি আপুনি ভাবে? এই ক'বলগীয়া পৰিৱেশ পৰিস্থিতিৰ সূচনা কিয় হ'ল আচলতে? কি কাৰণে পৰিৱেশ পৰিস্থিতিৰ সূচনাটো একেবাৰে জল জল পটপট হৈ আছে? ইয়াত
যদি আমি শতাংশ হিসাবত ভাগ করে লো 30% কারণ হয়তো সরকারি কর্মচারীর কোনোবা এখিনিত গাফিলতি আছে এই হয়, কিন্তু তার 70% মূল কারণটা হয়েছে যে বিজেপির যে সমীক্ষা চলালে বিজেপির কার্যালয়ে সমীক্ষা দেখা পালে যে সরকারি কর্মচারীর বহু সংখ্যক বিজেপিক ভোট দিয়া নাই। আর সেই কথা মানে আপনি এটা কবলে বিচারিছে যে মুখ্যমন্ত্রীর এই কথাখিনি কোয়ার কারণটাই হয়েছে ভোট, কাম নহয় ভোট। ভোট নিশ্চিতভাবে ভোট তেখেতে তেখেতে মই কোৱা কথা নহয়, মুখ্যমন্ত্রীয়ে কৈছে যে সরকারি কর্মচারীয়ে, কিন্তু তেখেতেতো এনেকৈও কৈছে যে আমাক ভোট নালাগে, তারে প্রতিফলন হৈছে ইয়াত ভাবুকি আমাক ভোট নালাগে বুলিও কৈছে তেও। ভোট ভোট নালাগে, ভোট ভোট নালাগে বুলি কয়, কিন্তু একে সময়তে যে এই ভাবুকিটো যেটো দিছে সেই ভাবুকিটোৰ পৰা কিন্তু এই কথা বতৰাবিলাক আহি পৰে। কাৰণ আজি সংখ্যালঘু এলেকাত গৈ মুখ্যমন্ত্ৰীগৰাকীয়ে কি কয়, সংখ্যালঘু মানুহে মোক ভোট দিব নালাগে, আৰু ভিতৰি ভিতৰি তেওঁ আন এটা কথা কৈ থৈ আহে যে সংখ্যালঘু এলেকাত ইয়াত যদি বিজেপিৰ মানুহে ভোট নাপায় ইয়াত উচ্ছেদ চলোৱা হ'ব। গতিকে এই ভাবুকিটো আৰু এই কথা বতৰা এই সকলোবিলাক একেলগে আগবাঢ়ি যায়। তেওঁ মানুহক দেখুৱাই পেলাই ক'ব যে চৰকাৰী কৰ্মচাৰীয়ে ভোট দিব নালাগে, কৰ্ম কৰ্মৰ জৰিয়তে নিদৰ্শন দাঙি ধৰক, আনফালে ক'ব আউটসোর্সিং করে পেলায় গোটেই কথা বতরাবিলাক ব্যক্তিগতকরণ করা হব। এতিয়া আমি সরকারি কর্মচারী হিসাবে মানুষ কিমান সংস্থাপন দিব পাৰিছো তার তুলনাত তেওঁ আউটসোর্সিং এর কথা তো কোয়াতে আসলে মারাত্মক। আর আউটসোর্সিং মানে কি, ব্যক্তিগতকরণ করব বিচাৰিছে, কম পয়সাত মানুষক খটুয়াই তেওঁ কাম উলিয়াব বিচাৰিছে, যেটো আসলে এখন গণতান্ত্রিক দেশের কারণে জনকল্যাণকামী রাষ্ট্রের কারণে এটা কেউ শুভচিন্তক হব নোৱাৰে। যদি কোনোবাই কাম করা নাই তার উপর ব্যবস্থা গ্রহণ করবর কারণে তেওঁ প্রশাসনীয় মুরব্বী, তেওঁ ব্যবস্থা গ্রহণ করক, তার কর্মচারী পরিষদৰ আপত্তি নাই, অসমৰ ৰাইজৰো আপত্তি নাই, আৰু এইদৰে ব্যৱস্থা গ্ৰহণ কৰি থাকে। কিন্তু এই